পঞ্চমী ডেকা হয় বুলি কৈছে, হাই মনো এম শইকীয়া হাই, যিসকল আছে চাউণ পঢ়া সকলো ঠিকে আছেনে নাই জনাব, ভালকৈ মোক দেখিছেনে আৰু কৈ থকা কথাবোৰ শুনিছেনে নাই জনাব। মাইনা বেজবৰুৱা, হেল্ল' বা কি খবৰ বুলি কৈছে, মই ভালে আছোঁ মাইনা, তোমাৰ কি খবৰ? শান্তনুৱে লিখিছে গুড ইভিনিং শান্তনু। ববীয়ে লিখিছে হাই, ভগৱান বৰা হাই বা বুলি কৈছে হাই, পূৰ্ণিমা দেৱী হাই, হিমাশ্ৰী ৰাজবংশী হাই বা গুড ইভিনিং, চুমি দাস অ'কে বা বুলি কৈছে, মুনু হয় আছে বাইদেউ, চব ঠিকে আছে বুলি কৈছে, ধন্যবাদ। মৃণালী সুত হাই বা, ধুনীয়া লাগিছে বুলি কৈছে, ধন্যবাদ। ভগৱান বৰা সুন্দৰ বুলি কৈছে, ধন্যবাদ। বিজিতা চক্ৰৱৰ্তী হাই বা বুলি কৈছে হাই, সকলো ঠিকে আছে বুলি হিমাশ্ৰীয়ে কৈছে, বহুত বহুত ধন্যবাদ হিমাশ্ৰী, তুমি জনাইছা সকলো ঠিকে আছে বুলি। আৰু আৰিছা গগৈ, ধুনীয়া বাজনীৰ ধুনীয়া কাপোৰবোৰ চাবলৈ আহি গ'লোঁ, বহুত বহুত ধন্যবাদ। জিনা মেজ গগৈ হাই, পৰিস্মিতাই লিখিছে হাই বা, হিমাশ্ৰীয়ে লিখিছে মই শ্বেয়াৰ কৰিলোঁ ধন্যবাদ, হিমাশ্ৰী শ্বেয়াৰ কৰি দিলোঁ বুলি কৈছে ধন্যবাদ। পিংকীয়ে লিখিছে ঠিকে আছে বা চব বুলি কৈছে ধন্যবাদ, এই ফেনখন দি দিয়া। জেৰিনা ফুকন হাই, জেৰিনা আজি পাৰ্চেলটো পাইছোঁ। মমী হাজৰিকা গুড ইভিনিং, পম্পী বৃন্দাবন বা আহিলোঁ আপোনাৰ লাইভ চাবলৈ, বহুত বহুত ধন্যবাদ, সকলোকে ধন্যবাদ জনাইছোঁ। যিসকল আছে সকলোৱে শ্বেয়াৰ কৰি দিব, যিহেতু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ একেবাৰে কম মূল্য, যিখিনি মই মিক্স পাটৰ যোৰ আপোনালোকক 3000 দি আছিলোঁ তেনেকুৱা মিক্স পাটৰ যোৰ আপোনালোকে আজি একেবাৰে কম দামত কিনিবলৈ পাব। গতিকে যিসকল আছে সেইসকলকে থাকিব বুলি আশা কৰিছোঁ। চুমি বুজৰ বৰুৱা, চুমিয়ে লিখিছে হাই বা, অৱন্তী হাজং হাই বা বুলি কৈছে হাই, হিমাক্ষী কোঁৱৰ হাই বা কি খবৰ বা, আজি তোমাক বহুত ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ। ছায়াই লিখিছে হাই বা, দীপা দাস দীপা আহিলোঁ মৰম লগা কাপোৰ চাবলৈ ধন্যবাদ। মমী ৰয় হাই বা বুলি কৈছে, ৰুণু ঘোষ হাই, জুৰি জুলি দত্ত, সকলোকে ধন্যবাদ জনাইছোঁ আৰু সকলোকে জনাইছোঁ ফেশ্বন হাতলৈ স্বাগতম। গীতা দেৱী ঠিকে আছে বুলি কৈছে ধন্যবাদ। হিমাশ্ৰীয়ে লিখিছে আপোনাক ধুনীয়া লাগিছে বা, আৰু কপালৰ ফটোৱে আপোনাক আৰু বেছি ধুনীয়া লাগে ধন্যবাদ। নিশাই কৈছে ঠিকে আছে বুলি ধন্যবাদ, সকলোকে মই পুনৰবাৰ ধন্যবাদ জনালোঁ। আৰু বেছি পলম নকৰোঁ, মই সোনকালে সোনকালে কাপোৰ দেখুৱা ষ্টাৰ্ট কৰোঁ, যিহেতু যথেষ্টখিনি আজিও দেখুৱাম আপোনালোকক কাপোৰ, গতিকে সোনকালে সোনকালে কাপোৰ দেখুৱা আৰম্ভ কৰোঁ। এইটো শ্বেয়াৰ কৰি দিয়াচোন, শ্বেয়াৰ কৰি দিয়া। আৰু সকলোকে এটা কথা কৈছোঁ যে আমাৰ লটাৰী কম্পিটিশ্যনখন চলিয়ে আছে, গতিকে 20টাকৈ যিকেইগৰাকীয়ে শ্বেয়াৰ কৰে তেওঁলোকে হোৱাটছআপ কৰিব, হোৱাটছআপত 20টা শ্বেয়াৰ কৰে স্ক্ৰীনশ্বটকেইটা দি দিব, 20টা যিকেইগৰাকীয়ে শ্বেয়াৰ কৰে স্ক্ৰীনশ্বটকেইটা দি দিব, যিকেইগৰাকীয়ে 20টাকৈ শ্বেয়াৰ কৰে। পিয়'ৰ টছৰ ব্লাউজ, পিয়'ৰ টছৰ ৰেডিমেড ব্লাউজ, পিয়'ৰ টছৰ ৰেডিমেড ব্লাউজ, বেক নেকটো এনেদৰে ভৰ্তিকে আছে যেনেকৈ মই পিন্ধোঁ তেনেকৈয়ে আছে এইটো ব্লাউজ, 34 চাইজত চিলোৱা আছে এইটো। আপোনালোকে পিয়'ৰ মুগা উকা মেখেলা হ'ব নেকি, আৰু দামটো কিমান, 6500 পিয়'ৰ উকা মেখেলা আপোনালোকে কিনিবলৈ পাব, যদি লয় আপুনি জনাই দিব, 6 বা 7 দিন লাগিব, আমি বয়াই আনি দিব পাৰিম। গীতা লিখিছে হাই, গীতাঞ্জলি হাই বা গুড ইভিনিং বুলি কৈছে, গুড ইভিনিং। হিমামণি শইকীয়া চ' নাইচ বা বুলি কৈছে ধন্যবাদ। এই উকা চৰি পিয়'ৰ টছৰ এনেদৰে উকা ব্লাউজৰ ব্লাউজ আপোনালোকে ক্ৰয় কৰিব পাৰিব 1000 টকাত ৰেডি টু ৱেৰ ব্লাউজ আপোনালোকে ক্ৰয় কৰিব পাৰিব। ভাল লাগিলে এক্সপিৰিয়েঞ্চত ল'ব আৰু আৰু এনেদৰে ব্লাউজৰ পিচটো যদি আপোনালোকে লয় তেতিয়াও কিনিব পাৰিব 1000 টকা, আৰু যদি আপোনালোকে ৰেডি টু ৱেৰ ব্লাউজ লয় তেতিয়াও কিনিব পাৰিব 1000 টকা
1000 টকাতে টসৰ ব্লাউজ আপোনালকে কিনিব পাৰিব ভাল লাগিলে স্ক্রিনশট লব হাতটো হাতটো ইয়ালিকে আছে ইয়ালিকে থাকিব হাতটো 3 কোয়াটার হাত হ'ব যদি ভাল লাগে স্ক্রিনশট লগ লৈ পেলাই পটাপট পটাপট কি বুকিং কৰো এবোৰ ব্লাউজ সকলো সাইজৰ পাব সাইজ 36 লৈকে আপোনালকে 36 সাইজ লৈকে আপোনালকে 1000 পে কৰিব লাগিব যদি তাতকৈ বেছি ডাঙৰ সাইজ হয় তেতিয়া হলে 100-200 মান বাঢ়ি যাব গতিকে এনেকুৱা যদি পছন্দ হয় আপোনালকে লব পাৰিব এবোৰৰ দাম হৈছে 1000 1000 টকা টসৰ ব্লাউজ 1000 টকা টসৰ পিস কিনিলো আপোনালকে 1000 টকাতে কিনিব পাৰিব ৰিহাখন পালো ভাল বুলি কৈছে ধন্যবাদ আপুনি পিন্ধি থকা কি কলে তুমি বহুত ধুনিয়া হৈছাবা আৰু সদায় এনেকৈ ধুনিয়া হৈ থাকা বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ বহুত দিন তোমাৰ ফোন কলো পোৱা নাই একো কথাও পাতি পোৱা নাই গতিকে এদিন কল কৰিলে ভাল আছিল অৰ্চনা কলিতা গা ভাল পালেনে বা গা ভাল পালোঁ কিন্তু মোৰ মাতটো এতিয়া 15 দিনমান এনেকৈ থাকিব অৰিজিনেল মাতটো ঘূৰি অহালে 15 দিনমান সময় লাগিব সেইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো আছে ব্লাউজটো মোৰ ভাল হ'ল কিন্তু যোৱাকালি ৰাতিৰ পৰা ধূপৰহে আকৌ জ্বৰ উঠিছে ধূপৰহে আকৌ জ্বৰ উঠিছে মোৰ আৰাম পালোঁ মই এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ৰাখিব 1000 টকা এতিয়া এটা দেখুৱাইছোঁ বোৱা ব্লাউজ 1000 টকাতে এইটো দীঘলাটোৰ এটা বোৱা ব্লাউজ চাওক যিসকলে এনেদৰে বোৱা ব্লাউজ বিচাৰি আছিলে তেওঁলোকে ল'ব পাৰিব গোটেই হাতত এনেদৰে বুটা থকা এইটো এটা য়েল্ল' কালাৰত বোৱা ব্লাউজ পিঠিটো অকণমানকৈ কাটি দিয়া আছে 1000 টকা 1000 টকা যদি ল'ম বুলি ভাবে আপোনালোকে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 34 চাইজত আছে 34 ডাঙৰ চাইজ 32 চাইজ হ'ব হয় 32 চাইজ হ'ব 1000 আপোনালোকে এইবোৰ ব্লাউজ ক্ৰয় কৰিব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব 1000 ৰাখি দিছোঁ এইটো তাৰপিছত মই লৈ থকা এখনৰ দৰে এখন ৰিহা চাদৰ দেখুৱাইছোঁ 1670 টকা মই লৈ থকা এখনৰ দৰে ৰিহা চাদৰ 1670 টকা চাওক 1670 টকা মই লৈ থকা এখনৰ দৰে ৰিহা চাদৰ পিয়ৰ টচৰ হয় মাৰ নিদিয়া পিন্ধি পেলাই আপোনালোকে বহুত বেছি ভাল পাব জুম্মিয়ে লিখিছে 32 চাইজৰ হ'বনে হয় 32 চাইজৰ হ'ব এইটো যদি পচন্দ হৈছে আপোনালোকে ল'ব পাৰে 1670 টকা মাৰ নথকা পিয়ৰ টচৰ ৰিহা চাদৰ পিয়ৰ টচৰ ৰিহা চাদৰ মাৰ নথকা এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব গাও বেয়া এইকেইদিন সেইবাবে ফোন কৰিম বুলি কৰিব পৰা নাই আচ্ছা নিজৰ যত্ন ল'বা কাৰণ এইকেইটা দিনত নিজৰ যত্নৰ খুবেই বেছি প্ৰয়োজন গতিকে বাকীবোৰ চব বাদ দি নিজৰ বেছিকৈ যত্ন ল'বা যদি এইটো ভাল লাগে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব চাউণ্ডটো কমাই দিব তাৰপিছতে মই দেখুৱাইছোঁ ডাইড নুনিৰ অফাৰৰ যোৰা যিহেতু আজি শনিবাৰ আৰু শনিবাৰে আমি কাপোৰ অফাৰত দিওঁ প্ৰায়ে এইটো যোৰা অফাৰত আছে ডাইড নুনিৰ যোৰা অফাৰ প্ৰাইজত আছে যদি কোনোবাই ল'ম বুলি ভাবে সোনকালে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু সোনকালে সোনকালে বুকিং কৰিব ডাইড নুনিৰ যোৰা অফাৰ প্ৰাইজত আছে মাত্ৰ 1770 আছে পচন্দ হ'লে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব 1770 টকা মাত্ৰ 1770 টকা ডাইড নুনিৰ যোৰা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ৰূপালী বৈশ্য কৈছে আহিলোঁ আপোনাৰ ধুনীয়া ধুনীয়া কাপোৰ চাবলৈ শ্বেয়াৰ কৰি দিছোঁ বুলি কৈছে ধন্যবাদ কস্তুৰীয়ে লিখিছে 38 চাইজৰ ব্লেকত ব্লাউজ হ'ব নেকি আপুনি অৰ্ডাৰ কৰিব অৰ্ডাৰ মতে বনাই দিয়া যাব পূজাই লিখিছে মই আজি কাপোৰযোৰ পালোঁ ভাল লাগিছে ধন্যবাদ এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব 1770 টকা ডাইড নুনিৰ যোৰা কালাৰটো বহুত বেছি ধুনীয়া বুটাবোৰ এনেকৈ আছে গোটেই গাতে চাওক গোটেই গাতে বুটাবোৰ এনেদৰে আছে আচলটো চাওক আচলটো এনেদৰে আছে যদি আপোনাৰ পচন্দ হৈছে ধুনীয়াকৈ এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইযোৰাটো পাব 1770 টকা পিংকি পিংকি মই পূজাত ল'ম নিশ্চয়কৈ ল'ব নিশ্চয়কৈ ল'ব পূজাত তাৰপিছতে আছে এখন মেখেলাখন ইয়াৰে মেখেলাখন চাওক মেখেলাখনো বহুত বেছি ধুনীয়া আৰু পিন্ধিবলৈ বহুত বেছি আৰাম পাব যিহেতু খৰখৰ মৰমৰ কৰি নাথাকে একদম ছফ্ট মেটেৰিয়েল হয় আৰু এইটো যোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 1770 টকা দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 1770 টকা এইটো যোৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব এইকেইটা আছে চাইড পাৰি এইটো আছে ব্লাউজৰ পিচটো এইটো আছে ব্লাউজৰ পিচটো এইকেইটা আছে চাইড পাৰি তাৰপিছত এইখন আছে মেখেলাখন 1770 টকা 1770 টকা মাত্ৰ ৰাখি দিছোঁ এইটো যোৰা
পিংকি নেওগে ভাল লাগিছে বা বুলি কৈছে। ধন্যবাদ পিংকি। লৈ যাওঁ ৰিম্পি, লগে লগে জাপি থাকা। এইটো আছে ব্লু কালাৰত, এইটো আছে ব্লু কালাৰত, এইটো যোৰা আপোনালোকে ল'ব পাৰিব 1770 টকা। 1770 টকা দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব। 1770 টকা মাত্ৰ 1770 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব। পচন্দ হ'লে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। কেশ অন ডেলিভাৰীটো আপোনালোকে ল'ব পাৰিব, গতিকে পলম নকৰিব বুকিং কৰোঁতে, কেশ অন ডেলিভাৰীটো ল'ব পাৰিব। হাই বাইদেউ, হাই, বহুত দিনৰ মূৰত লাইভ চাইছোঁ, সদায় ৰেকৰ্ডিং চাওঁ। আচ্ছা, এইটো ভাল লাগিলে, ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। এখন আছে চাদৰখন, তাৰপিছতে ইয়াৰে এখন মেখেলাখন, 1770 টকা মাত্ৰ 1770 টকাত ক্ৰয় কৰিব পাৰিব। এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। অন্তৰপাশনৰ কাৰণে কাপোৰ বনাই নে হয় বনাওঁ, আপুনি অৰ্ডাৰ কৰিব। খালি অৰ্ডাৰ কৰোঁতে 15 দিনমান হাতত সময় ল'ব, আৰু তেনেকৈ কৰি আমি বনাই দিব পাৰিম। ৰিম্পি ৰাজখোৱা, ধুনীয়া লাগিছে বুলি কৈছে, ধন্যবাদ। এইকেইটা আছে চাইড পাৰি, এইটো আছে ব্লাউজৰ পিচটো, একেবাৰে পানীৰ আমত বুলি ক'লে হ'ব। 1770 টকাত আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 1770 টকা মাত্ৰ ৰাখি দিছোঁ। মিক্স পাট আজি বহুতখিনি অফাৰ প্ৰাইজত আছে, 3000 টকাৰ মিক্স পাটটো আজি আপোনালোকে যদি কিনে তেতিয়া পাব মাত্ৰ 2500 টকা। 2500 টকা 3000 টকাৰ যোনখিনি মিক্স পাট মই দি আছিলোঁ সেইখিনি দিম, গতিকে থাকিব। এইটো যোৰা দেখুৱাই মই মিক্স পাট দেখুৱাম। কম্বো পেক এটা এচি কটনৰ লাষ্ট আছে, এইটোৱে শেষৰ কম্বো পেক, এইটো মই দেখুৱাই দিছোঁ। ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইটো আছে চাওক, লাইট য়েল্ল' কালাৰত ব্লেক আৰু গ'ল্ডেন বুটা দি, লাইট য়েল্ল' কালাৰত ব্লেক আৰু গ'ল্ডেন বুটা দি আছে। এইটো বাৰ্গেনিং নহয়, আমি যিবোৰ কাপোৰ দেখুৱাওঁ সেই কাপোৰবোৰৰ বাৰ্গেনিং নহয়, যিহেতু সকলোৱে ল'ব পৰা দাম এটাত আমি দিওঁ, আৰু আমি আমালৈ মাত্ৰ অকণমান মাৰ্জিন ৰাখোঁ শ্বিপিং চাৰ্জটোৰ লগত, আৰু অকণমান মাৰ্জিন ৰাখি কাপোৰবোৰ আমি এৰি দিওঁ, গতিকে আমাৰ কাপোৰবোৰ বাৰ্গেনিং নহয়। এইখন আছে মেখেলাখন, যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইকেইটা আছে চাইড পাৰি চাওক, এইকেইটা চাইড পাৰি, লগত আছে এইটো ব্লাউজৰ পিচ, এইটো যোৰাৰ লগত আৰু এটা যোৰা আপোনালোকে কম্বো কৰি ল'ব পাৰিব। দুটা, এইটো যোৰা মই ৰাখি দিছোঁ, ইয়াৰ লগৰ যোৰাটো মই দেখুৱাই দিছোঁ, দুটা যোৰাত আপোনালোকে লিম্পি হোৱা নাই। এইটো এটা যোৰা, এই দুটা যোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 1600, মাত্ৰ 1600ত এই এচি কটনৰ দুটা যোৰা আপোনালোকে কম্বো কৰি ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। কাশ্মীৰ বাৰ্মা, গুড ইভিনিং, বহুত দিনৰ পিছত তোমাক মই দেখিছোঁ। নুৰি আহমেদ তালুকদাৰ, হাই, আজিও দেৰি হ'ল, হয় আপোনাৰ আজি অকণমান দেৰি হ'ল। যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ৰাখিব, লৈ পেলাই হোৱাটছআপ কৰিব। এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব, অকলে যদি লয় যোৰাটো 970 ৰুপিজ, আৰু দুটা যোৰা যদি একেলগে লয় মাত্ৰ 1600ত আপোনালোকে ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ। আইনু বৰুৱা, ধুনীয়া লাগিছে বা বুলি কৈছে, ধন্যবাদ। মিক্স পাট দেখুৱাম, মিক্স পাটলৈ আহি গ'লোঁ মই এতিয়া, এতিয়া মই মিক্স পাটলৈ আহি গৈছোঁ। মিক্স পাট আৰু নুনি কটন, মিক্স পাট আৰু নুনি কটন দেখুৱাম অফাৰত, মিক্স পাট আৰু নুনি কটন আজি অফাৰত আছে, গতিকে আপোনালোক সকলো থাকিব, শেষলৈকে থাকিব। এইখন দেখুৱাইছোঁ মেখেলাখন, এইটো এটা মিক্স পাটৰ যোৰা, মেখেলাখন দেখুৱাইছোঁ চাওক, চিলভাৰৰ মাজত গ্ৰীণেৰে মিনা কৰা আছে, চিলভাৰৰ মাজত ৰয়েল ব্লুৰে মিনা কৰা আছে। এইখন আছে মেখেলাখন, মেখেলাৰ তলৰ ভাগটো চাওক এনেদৰে আছে। তাৰপিছতে ইয়াৰে এইটো হৈছে ব্লাউজৰ পিচ, এইটো হৈছে ব্লাউজৰ পিচ, মাত্ৰ 1700, মাত্ৰ 1700। মই মেখেলা আৰু ব্লাউজৰ পিচটো ৰাখিলোঁ, এতিয়া চাদৰখন দেখুৱাই দিছোঁ, মাত্ৰ 1700 টকা, মাত্ৰ 1700 টকাত ক্ৰয় কৰিব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 1700 টকা। এইখন আছে চাদৰখন চাওক, মাত্ৰ 1700 টকা, কালাৰটো বহুত বেছি ইউনিক হয় আৰু ডিজাইনটোও ধুনীয়া, যিহেতু চিলভাৰ গুণাত আছে, বহুত বেছি মৰম লাগিব পিন্ধিলে চাওক। পূজাৰ বাবে আপোনালোকে কমতে যিহেতু পাই আছে লৈ থ'ব পাৰিব। এনেদৰে চাওক, চিলভাৰৰ মাজত আছে ব্লুৰে মিনা কৰা, তাৰপিছতে এনেদৰে আচলটো আছে, চাইড পাৰিকেইটা এনেদৰে আছে। যদি আপোনালোকৰ পচন্দ হয় 1700 মাত্ৰ এইটো যোৰা ক্ৰয় কৰিব পাৰিব। দেখুৱাই থাকোঁতে এনেদৰে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব, ষ্টকবোৰ যিহেতু সীমিত। ভাস্বতী বৰ্মনে হাই বুলি কৈছে, হাই ভাস্বতী, কি খবৰ?
এইটো জোড়া মই ৰাখি দিছো আপোনালোকে স্ক্ৰিন শ্বট লবলে সুবিধা কৰি দিছো দি পেলাই মই জোড়াটো ৰাখি দিছো আপোনালোকে যেতিয়া পাব তেতিয়া ওপেন ভিডিঅটো কৰিবলৈ নাপাহৰিব যিহেতু কাপোৰযোৰ পোৱাৰ লগে লগে আপোনালোকে পটাপটকে খুলি পেলাই আৰু পিছত যদি কৈ পেলাই কাপোৰযোৰ কিবা মিছ আছে ফাটাফুটা আছে তেতিয়াহ'লে ওপেন ভিডিঅটো নিদিলে আমাৰ অকণমান সমস্যা হৈ যায় সেইকাৰণে আপোনালোকে ওপেন ভিডিঅটো কৰিবলৈ নাপাহৰিব এইটো জোড়া লৈ যাওক এতিয়া আহিছোঁ মিক্স পাটৰ জোৰা মই কিয় অফাৰত দিছোঁ সেই কথাটো কৈ দিছোঁ ইমান দামত দি থকা কাপোৰবোৰ মই আজি ইমান কমত কিয় দিম সেই কথাটো মই লগতে কৈ গৈছোঁ আৰু ষ্টক ক্লিয়াৰ কৰি যাম 3000 দাম আছিলে ইয়াতে এইটো বাৰ বনাই থোৱা আছে 3000 দাম আছিলে এইটো জোৰা যদি আপোনালোকে আজিৰ লয় মাত্ৰ আজিৰ বাবে ৰাণী পিংক কালাৰৰ চিলভাৰ বুটা দিয়া পিয়ৰ পাটৰ লগত কম্পেয়াৰ কৰিব পৰা এই জোৰাটো ডিজাইনাৰ জোৰা আছিলে এইটো ডিজাইনাৰ জোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 2500 টকা বহুতকেইটা কালাৰ আছে ইয়াৰে গোটেইকেইটা কালাৰ মই দেখুৱাই দিছোঁ কল্যাণী মেধি মই তোমাৰ লাইফ চাওঁ ভাল লাগে তোমাৰ কথা কোৱাৰ ভংগী পলিপাটত ক'লা ৰঙৰ আছে যদি দেখুৱাবা নিশ্চয় দেখুৱাম নিশ্চয় দেখুৱাম মই চাই আছোঁ কিবা আছিলে যদি ক'লা মই দেখুৱাম এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব মিক্স পাটৰ যদি ভাল লাগে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক মাত্ৰ 2500 টকা এই যোৰাটো এই ডিজাইনটো দিছিলোঁ মই বনাবৰ কাৰণে মোৰ ডিজাইন হয় কিন্তু এতিয়া বেলেগ এটা দেখিছোঁ বেলেগ এটা কোনোবা গ্ৰুপত KAC নে KAC এনেকৈ এটা গ্ৰুপত দেখিছোঁ তেওঁলোকেও মোৰ এই ডিজাইনটো দেখুৱাই আছে আৰু তেওঁলোকে যিহেতু মোৰ যাক মই বনাবলৈ দিছিলোঁ কাপোৰযোৰ তেওঁলোকে যিহেতু ডিজাইনটো মোৰ লিক কৰাই দিলে মানে বেলেগক যিহেতু দি দিলে গতিকে এই ডিজাইনটো মোৰ বুলি মই দম্ভালি মাৰি থকাৰ এতিয়া কোনো অৰ্থ নাই কাৰণ এতিয়া এই ডিজাইনটো মোৰ হৈ থকা নাই কাৰণ তেওঁলোকে গোটেই বজাৰত এৰি দিলে এই ডিজাইনটো সেই গতিকে এই ডিজাইনটো মই এতিয়া কম দামত আপোনালোকলৈ আগবঢ়াই দিছোঁ যদি আপোনালোকৰ ভাল লাগে লৈ থ'ব পাৰিব মাত্ৰ 2500 টকা মাত্ৰ 2500 টকাত মোৰ বুলি কৈ থকা ডিজাইনটো ইমান দিনে এতিয়া মোৰ হৈ নাথাকিল সেই গতিকে মই কম দামত এৰি দিছোঁ যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব এইকেইটা চাইড পাৰি এখন আছে চাদৰখন চাওক তাৰপিছতে আছে কাপোৰবোৰ ভাল লাগিছে বুলি কৈছে ধন্যবাদ সুনীতা লিখিছে গাৰু দখনা ডিজাইন মেখেলা চাদৰ দেখুৱাবচোন নাই এইটো আছে ব্লাউজৰ পিচটো যদি ভাল লাগে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এখন আছে মেখেলাখন এখন আছে মেখেলাখন দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব ৰাণী পিংক কালাৰত হেভি ব্লাউজৰ পিছত এটা ব্ৰাইডেল ৱেৰ এই যোৰাটো আপোনালোকে ল'ব পাৰিব আজিৰ দিনত মাত্ৰ 2500 টকা মাত্ৰ 2500 টকা এটা কালাৰত এটা যোৰাকৈ আছে সেই গতিকে আপোনালোকে পটাপটকৈ বুকিং কৰিব মাত্ৰ 2500 টকা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই সোনকালে বুকিং কৰিব মাত্ৰ 2500 টকা ৰাণী পিংক কালাৰ ইয়াৰে আৰু যিকেইটা কালাৰ আছে মই দেখুৱাই দিছোঁ এইটো আছে ৰাণী পিংক কালাৰ ৰাখি দিছোঁ এইটো ৰাণী পিংক কালাৰ হেভি ব্লাউজত আছে এইটো ৰাণী পিংক কালাৰ ৰাখি দিলোঁ এইটো যোৰা এতিয়া ইয়াৰ পিছৰ যোৰাটো মই দেখুৱাইছোঁ ইয়াৰে কালাৰকেইটা বাকী দেখুৱাই লৈছোঁ এইটো এটা আছে বহুত বেছি মৰম লগা কালাৰ কেমেৰাত হয়তো আপোনালোকে কালাৰটো ইমানকৈ ধৰিব নোৱাৰিব এইটো কালাৰ চাওক লাইট একেবাৰে লাইট অৰেঞ্জ কালাৰ এইটো পাব আজি আপোনালোকে মাত্ৰ 2500 টকাত একমাত্ৰ ডিজাইনটো কপি কৰাৰ কাৰণে মই ইমান কমত এই কাপোৰখিনি এৰি দিবলগীয়া হৈছে যিহেতু এটা ডিজাইন বনাওঁতে আমাৰ বহুতখিনি কষ্ট সোমাই থাকে আৰু তাত বহুত আৱেগ জড়িত হৈ থাকে বেলেগৰ কথা নাজানো মোৰ আৰু যেতিয়া মোৰ ডিজাইনটো মই বেলেগৰ তাত দেখিলোঁ তেতিয়া যথেষ্ট মই ভাগি পৰিছিলোঁ আৰু যাক দিছিলোঁ বনাবলৈ তেওঁকো মই সুধিছিলোঁ কিয় এনেকুৱা কৰিলে বুলি তেওঁ ক'লে দি দিলোঁ বুলি কৈ পেলাই তেওঁলোকৰ দায়িত্বটো সামৰি থ'লে আৰু তেওঁলোকে সেইটো দায়িত্ব তেনেকৈ সামৰাই দেখি মই এতিয়া কাপোৰখিনি আধা দামতে এৰি দি পেলাই মোৰ দায়িত্ব মই সামৰি পেলাই থৈ দিব লাগিব যিহেতু মোৰ বুলি এইখিনি ৰাখি থোৱাৰ কোনো অৰ্থ নাই আৰু আপুনি এযোৰ অৰ্ডাৰ কৰিছে বুলি কৈছে ধন্যবাদ এইটো যোৰা ল'ব পাৰিব আপোনালোকে মাত্ৰ 2500 টকা মাত্ৰ 2500 টকা চাওক এনেদৰে চিলভাৰ গুণাৰে গোটেই কাম কৰা আছে তলৰ ডিজাইনটো এনেদৰে আছে তাৰপিছতে ওপৰলৈ এনেদৰে বুটা বুটা আছে মিক্স পাট কোৱালিটি বহুত বেছি ধুনীয়া পিয়ৰ পাটৰ লগত কম্পেয়াৰ কৰিব পৰা টচৰ যোৰা অফাৰত নাই আজি যিহেতু শনিবাৰে আমি উইকেণ্ড চেল দিওঁ সপ্তাহটোৰ যিখিনি থাকি যায় বা অফাৰত দিওঁ কাপোৰ সেইখিনিহে আমি দেখুৱাওঁ গতিকে আজি মিক্স পাট দেখুৱাম বুলি মই এইকেইদিন কৈয়ে আছিলোঁ আজি সেইকাৰণে মিক্স পাট আৰু নুনি কটনে আপোনালোকক দেখুৱাম এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব হয় মিচিং কাপোৰ হ'ব মিচিং কাপোৰ আজি ষ্টক আহিছে মিচিং কাপোৰ দেখুৱাম
এইটো যদি পছন্দ হয় আপোনালোকে ল'ব। সিম্পল ব্লাউজত এইটো যোৰা আছে, আগৰটো আছিলে ৰাণী পিংটো আছিলে হেভি ব্লাউজত, এইটো সিম্পল ব্লাউজত মাত্র 2500 টকা। ধুনীয়া কাপোৰ বা বুলি কৈছে, ধন্যবাদ। মাত্র 2500 টকা, স্ক্রিনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মাত্র 2500 টকাত আপোনালোকে এই যোৰাবোৰ ল'ব পাৰিব, পিছত হ'লে কিন্তু নাপাব। এতিয়া যদি পছন্দ হৈছে আপোনালোকে লৈ থাকিব। কিন্তু কানেকশ্যন কাটিব নেকি, কিবা টিপ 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 হৈ আছে। এইটো আছে মেরুন কালারত, চাওক এইটো আছে মেরুন কালারত, এইটো লব পাৰিব। আপোনালোকে সিলভার গুনার, সিলভার গুনার ডিজাইন সেম হয়, মাত্র কালারবোৰ বেলেগ বেলেগ। মাত্র 2500 টকা, 3000 টকার দাম আছিলে, এইটো 2500 টকাত পাব। মেখেলা চাদর ব্লাউজর পিস সকলোবোৰ পাব। এখন মেখেলাখন চাওক, ইয়ার লগত আছে এইটো ব্লাউজর পিস 2500 টকা মাত্র। ক্যাশ অন ডেলিভারিটো পাব, ক্যাশ অন ডেলিভারি লবলে হলে আগতীয়াকৈ আপোনালোকে 250 রুপিস শিপিং চার্জ দিব লাগিব। যদি ভাল লাগে স্ক্রিনশট লোক, লৈ পেলাই হোৱাটছআপ কৰিব। মেরুন কালারত আছে, মই চাদৰখন গাত লৈ দেখুৱাই দিম, আপোনালোকে তেতিয়া বুজিব পাৰিব কাপোৰযোৰ কিমান বেছি ধুনীয়া, কাপোৰবোৰ ধুনীয়া লাগিছে বুলি কৈছে। ধন্যবাদ। যেতিয়া মই গাত লৈ দেখুৱাই দিম তেতিয়া আপোনালোকে গম পাব কাপোৰযোৰ বহুত বেছি ধুনীয়া। এইকেইটা আছে চাইড পাৰি, তাৰপিছতে এইখন আছে চাদৰখন, চাওক কালারটো চাওক বহুত বেছি ধুনীয়া। বিয়াৰ কাৰণে আপোনালোকে ল'ব পাৰে যিহেতু বহুত বেছি ধুনীয়া। নাই বাইদেউ, ৰিহাৰ যোৰাবোৰ আপুনি ল'ব পাৰিব 1400 টকাকৈ, ৰিহাৰ যোৰাবোৰ কম দামত আছে, আপুনি সেইবোৰ ল'ব পাৰিব। যদি এইটো যোৰা ভাল লাগে স্ক্ৰীনশ্বট ল'ব, হয় চিঅ'ডি হ'ব, চিঅ'ডি ল'বলৈ হ'লে আপোনালোকে ৰাজশ্ৰীয়ে লিখিছে কি কানেকশ্যন বেয়া হয়, ভাল লাগিলে এইটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। বেয়া হৈছে নেকি নেটৱৰ্ক, চাওকচোন অকণমান, এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ব্ৰাইডেল কালেকশ্যন সকলোৱে বিচাৰি থাকে, এইবোৰ ব্ৰাইডেল কালেকশ্যন হিচাপে আপোনালোকে ল'ব পাৰে যিহেতু ডিজাইনাৰ যোৰা আছিলে। এইবোৰ 2500 টকাতে আপোনালোকে ল'ব পাৰিব, পিয়ৰ পাটৰ লগত কম্পেয়াৰ কৰিব পৰা কোৱালিটি, কোৱালিটি পিয়ৰ পাটৰ লগত কম্পেয়াৰ কৰিব পৰা। আমি ইয়াৰে কি কালাৰ আছে মই কালাৰটো দেখুৱাই দিম, ৰয়েল ব্লু কালাৰ আছে, ৰয়েল ব্লু কালাৰ চেম ডিজাইনত, এইটো আছে ৰয়েল ব্লু কালাৰ হেভি ব্লাউজত, এইটো আছে রয়েল ব্লু কালার মাত্র 2500 টকা, মাত্র 2500 টকা রয়েল ব্লু কালারত আছে। এইটো যোৰা আপোনালোকে লব পাৰিব মাত্র 2500 টকা, দেখুৱাই থাকোঁতে স্ক্রিনশ্বট লব। হাতে বোৱা মিক্স পাটৰ যোৰা মাত্র 2500 টকা, কোৱালিটি বহুত বেছি ধুনীয়া। লাইভটো ক'ৰ পৰা কৰিছে, হয় লাইভটো মই কৰি আছোঁ আমাৰ শ্ব'ৰুম হোজাই নতুন বজাৰৰ পৰা। লাইটটো কম হৈছে নেকি, আজি মোৰো তেনেকুৱা লাগিছে, লাইটটো কম কম মোৰো লাগিছে। যি মই আৰু এটা লাইট দি দিছোঁ, ক'লেতো নুশুনো, লটাৰী ৰিজাল্ট যোৱাকালিয়ে দিলোঁ, ঠিক হ'ল বাইদেউ বুলি কৈছে। আচ্ছা নহয় ব্লাউজ হৈ আছিলে, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। হয় লাইটটো আজি ময়ো কম কম পাই আছোঁ, মই আৰু এটা লাইট দিবলৈ চেষ্টা কৰিছোঁ। এইটো ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্র 2500 টকা, মাত্র 2500 টকা। এখন আছে চাদৰ আচলটো, এইকেইটা আছে চাইড পাৰি, তাৰপিছত এইটো আছে ব্লাউজৰ পিচটো, চাওক এইটো আছে ব্লাউজৰ পিচটো, তাৰপিছতে এইটো ব্লাউজৰ পিচ হেভি আছে, তাৰপৰা আছে এখন মেখেলাখন। যদি আপোনাৰ ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো আপোনালোকে ক্ৰয় কৰিব পাৰিব আজিৰ বাবে মাত্র 2500 টকা, যিহেতু আজি কম দামত দিয়া আছে, সকলোৱে পটাপট পটাপট বুক কৰিব। গতিকে যিগৰাকীয়ে ল'ম বুলি ভাবিছে তেওঁ সোনকালে বুক কৰাটোৱে ভাল হ'ব, কাৰণ পিছত ল'ম বুলি ভাবি থাকিলে হয়তো পিছলৈ আৰু নাথাকিব পাৰে। এইটো টানি নিব আছে, ইয়াৰে আৰু এটা সুন্দৰ কালাৰ আছে, আৰু এটা সুন্দৰ কালাৰ আছে, সেইটো মই দেখুৱাই দিছোঁ। এখন চাওক মেখেলাখন, চাওক কালাৰটো বটল গ্ৰীণ কালাৰ, বটল গ্ৰীণত এইটো এটা বহুত বেছি ধুনীয়া যোৰা হয়। এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্র 2500 টকা, মিক্স পাটৰ যোৰা, চিলভাৰ গুণাৰে কাম কৰা গোটেই যোৰাটোতে। আৰু ইয়াৰে ব্লাউজৰ পিচটো আছে চিম্পল, বা কালিৰ লটাৰী যোনটো আপুনি কালি কৰিছিলে শ্বেয়াৰ কৰিব কৈছিল, কি কৈছিলে, গুৰিয়া শৰ্মা,
হয় শেয়ার করে স্ক্রিনশটো আমার হোয়াটসঅ্যাপত দি থব। ক্যাশ অন ডেলিভারি যোরহাটত হব, সকল জায়গাতে ক্যাশ অন ডেলিভারি হব। মাত্র আপনাদের ক্যাশ অন ডেলিভারি ললে 250 রুপিস একটা আগতীয় পেমেন্ট করব লাগবে। এইটা আছে ব্লাউজর পিসটো মাত্র 2500 টাকা, মিক্স পাটর হেভি যোরা মাত্র 2500 টাকা। ধুনিয়াকে স্ক্রিনশট লব, লগলে হোয়াটসঅ্যাপ করব, মাত্র 2500 টাকা। একটা আছে সাইড পাড়ি চক, একটা সাইড পাড়ি, এখন আছে চাদরখন, চাদরখন গাত দিলে রংটো চক বহুত বেশি মরম লগা হয়। আর যদি ভাল লাগে এনেদরে দেখাই থাকতে স্ক্রিনশট লব, হাতে বোয়া হয় চক, সম্পূর্ণ হাতে বোয়া এটা জোড়া দেখাই থাকতে এনেদরে স্ক্রিনশট লব। আর পটাপট পটাপটকে বুকিং হোক, এটু ডিজাইনের এখানে কাপড় কে। এটা আমার বেলেগ এটা ডিজাইন দেখাম, এটু একটা কালার আছে চক, ডার্ক পিঙ্ক, ডার্ক পিঙ্ক এনেদরে গুণারে চক, গুণারে এনেদরে কাম করা আছে, আসলত এনেদরে গুণারে। এটু আমার ডিজাইন আসলে, এটু এটা ডিজাইনটি লিক করলে হে, গতি এই ডিজাইনটি আমি এটা কম দামতে আপনার দিয়ে দিম। গতি ভাল লাগিলে স্ক্রিনশট লব, লোক হোয়াটসঅ্যাপ করব। মলয়া বরা বাইদেউ শুভ আবেলি, মোর অহা দেরি হল বলে কেছে, হয় আপনার অকমান দেরি হল। রবি পি কে লিখিছে পার্পল মিক্স পাট দেখাব, এটু দেখাইছো মোর মরমর বৌজনী মন্তি বেগমে লিখিছে। আচ্ছা, তাই সুমাদাও মুখ জাচিছে তোমালো বহুত বহুত মরম, সদায় ভালে থাকা তেনেক আশা করছো। বুলুমণিয়ে লিখিছে ভাল লাগিছে কাপড়যোৰ আৰু আপোনাক ধন্যবাদ। গুড়িয়া শর্মা বা দিছিলো কালি, সেইটো সুধি আছো রিজাল্ট, যোৱাকালিটো আজি রিজাল্ট নিদিওঁ, যোৱাকালিৰ লটাৰী আৰু যোৱাকালিৰ যিখিনি শেয়াৰৰ হেৰি দিলে সেইখিনি আৰু আজিখিনি মিলাই সোমবাৰো যিটো লাইভ হ'ব সেই লাইভত আমি ঘোষণা কৰিম। পোহৰাম, এইটো ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। পোহর কম বলে কয়ে আছে আজি, এইটো ভাল লাগিলে ধুনিয়াকে দেখাই থাকতে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। এইটো আছে পার্পল কালার, পার্পল পিঙ্ক যোনটো হয় পার্পল পিঙ্ক কালারত আছে। এইটো জোড়া ধুনিয়াকে স্ক্রিনশট লব, 2500 টাকা দাম আছিলে। এইটো জোড়াও আপনাদের অফার প্রাইসত পাব, এইটো ডিজাইন মাত্র 2000, মাত্র 2000 টাকা। দেখাই থাকতে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব, মাত্র 2000 টাকা। লেভেন্ডার দেখাবছেন মিক্স পাট, লেভেন্ডারত মিক্স পাট নাই, ক্ষমা করব, ক্ষমা করব, লেভেন্ডারত মিক্স পাট নাই। এটু ধুনিয়াকে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। এই জোড়াটো আপনাদের লব পাৰিব মাত্র 2000 টাকা, রয়েল ব্লু কালার, আর এই কালার আমার ওর এটা অ্যাভেলেবল আছে মাত্র 2000 টাকা। মোৰ এড্ৰেছটো দিলে দিলোঁ পালে নেকি বা আপোনাৰ এইটো পঠিয়াই দিয়া হৈছে, গিফ্টটো পঠিয়াই দিয়া হৈছে, গিফ্টটো পঠিয়াই দিয়া হৈছে। আৰু গিফ্টক লৈ টেনশ্যন কোনেও নল'ব, সকলোৱে গিফ্টবোৰ দেৰিকৈ হ'লেও পাব, সময়মতে হ'লেও পাব। এইটো ভাল লাগিলে ধুনীয়াকে স্ক্রিনশট লব, লৈ পেলাই হোৱাটছআপ কৰিব। এই যোৰাটো আপোনালোকে ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকা, 2500 টকা দাম আছিলে, মাত্র 2000 টকাত ক্ৰয় কৰিব পাৰিব। আচলত এনেদৰে আছে ফুল চাও, যিসকল আছে সকলকে কৈছো পুনৰবাৰ, সকলো এবাৰবাৰ ভিডিওটো শেয়ার কৰি দিব, যিহেতু আপোনালোকে শেয়ার কৰিলে আপোনালোকৰ দৰে আৰু বহুতে পাব, গতিকে শেয়ার কৰি যাব। ৰুণুমণি দাস ৰায়ে শুভ আবেলি বুলি কৈছে, শুভ আবেলি। রয়্যাল ব্লু কালার, এটু আছে রয়্যাল ব্লু কালার, এটু আপনাদের 2000 টাকাতে আমার পৰা লব পাৰিব। ভাল লাগিলে এটু জোড়াও স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব, এটু জোড়াও লব পাৰিব মাত্র 2000 টাকা। ক্যাশ অন ডেলিভারি পাব, ক্যাশ অন ডেলিভারি লবলে হলে 250 রুপিস আগতীয় আপনাদের আমার পেমেন্ট করব লাগিব। 150 রুপিস আমি শিপিং চার্জ কাটি লম, 100 এটা আমি মেইন ব্যালেন্সের পৰা ডিডাক্ট করম, গতি আপনাদের যেনেকৈ সুবিধা তেনেকৈ লব পাৰিব। ক্যাশ অন ডেলিভারি হলে 150 রুপিস আপনাদের বেশিকৈ ভরবলগিয়া হব। এটা ধুনিয়াকে স্ক্রিনশট লোক, মাত্র 2000 টাকা, মিক্স পাটর ধুনিয়া ধুনিয়া জোড়া, মিক্স পাটর ধুনিয়া জোড়া মাত্র 2000 টাকা, রয়্যাল ব্লু কালার, রয়্যাল ব্লু কালারত আছে মাত্র 2000 টাকা। কমেন্ট নোহা হলচোন, কমেন্ট নোহা হলচোন, আপনাদের সুদিবলগিয়া বা কবলগিয়া একো নাইকিয়া হয়ে গেল নাকি? এখন আছে মেখেলাখন, এখন মেখেলাখন ধুনিয়াকে এনেদরে দেখাই থাকতে স্ক্রিনশটটো লব। এইটো জোড়া আপনাদের ক্রয় করব পাৰিব আমার পৰা মাত্র 2000 টাকা, মাত্র 2000 টাকা, 2500 টাকা দাম আছিলে। এইটো জোড়া অফারত পাব আজি মাত্র 2000 টাকা, যদি ভাল লাগে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব, মাত্র 2000 টাকা। রাখি দিছে এইটো জোড়া,
रानी पिंक कलर डिजाइन मैं देखाई रानी पिंक कलर डिजाइन देखाई यू 3500 दाम आटोजोरा आज अपना मैं 2500 टकते एरी दीम गति के जिस आसे जो पसंद से लई थो पड़े एटोजोरा आज 2500 टकते पा मात्र 2500 टका मात्र यू डिजाइनर जोरा आज मिक्स पाटर डिजाइनर जोरा यू पा 2500 टका भल लगिले एने देखा थकते स्क्रीनशॉट लब लगे ह्वाट्सएप कर सिल्भार गुना गोल्डेन गुना सिल्भार मजद गोल्डेने मीना कर गोल्डेनर मजद सिल्भारे मीना कर मात्र 2500 टका मिक्स पाटर ब्राइडल वेयर मिक्स पाटर ब्राइडल वेयर अपना मात्र 2500 टका क्रय पड़े मेखला चादर ब्लाउजर पीस सकोबूर पा मात्र 2500 टका देखा थकते स्क्रीनशॉट लब लगे ह्वाट्सएप कर मेखला तार यू आज ब्लाउजर पीस सिम्पल ब्लाउज यूटा जोरा मात्र दाम मात्र 2500 टका स्क्रीनशॉट लब लगे ह्वाट्सएप कर मात्र 2500 टका राखी दी जोरा एक कलर सौक यू कलर बहुत मरम लगा एक कलर पिंधिले बहुत बेसि भल लगे एटोजोरा अपनी लब पड़े आमार आज तारीख मात्र 2500 टका मात्र 2500 टकते एटोजोरा लब पड़े जो पसंद एटोजोरा अपनी लब पे मात्र 2500 टका चादर एने गोल्डेनर मजद सिल्भार मीना सिल्भारों मजद गोल्डेन मीना यह डिजाइन और पीछे मोर तक अपना नपाव और कमते अपना दी जीत कशा कर बुकिंग जीतु स्टकबूर सीमित प्रत्येक कलर एटक मात्र जोरा आए यह मेखला पियोर पाटर लेखिया है क्वालिटी बहुत बेसि धुनिया मात्र 2500 टका हेवी ब्लाउजर पीस यू जोरार लगते ब्लाउजर पीस तो हेवी मात्र 2500 टका एने देखा थकते स्क्रीनशॉट लब लै पे ह्वाट्सएप कर राखी दी एक जोरा स्क्रीनशॉट तो लै लब एने देखा थकते स्क्रीनशॉट लब यू आसे गोल्डेन येलो कलर गोल्डेन येलो कलर यू कलर तो बहुत बेसि मरम लगा सब बहुत बेसि मरम लगा है कलर तो यू लब पड़े अपना 2500 टका जिस डीप कलर पिंधे असुविधा पाए एटोजोरा लब पड़े एटोजोरा 2500 टका लब पड़े सिल्भारों मजद आसे गोल्डेन मीना गोल्डेनर मजद आसे सिल्भार मीना यू सेम डिजाइन है कलर तो मात्र बेलेग यू आम डिजाइनर जोरा आया यू डिजाइनो लीक हो गए गति के अपना कम दामते लब पड़े पियोर पाटर निचिना पूरा क्वालिटी जो अपना पाट कपूर एजोर और आम मिक्स पाट एजोर एक लगे थोलर अकान बुझा भूल हो जा पियोर पाट कौनजोर मिक्स पाट जो पसंद से स्क्रीनशॉट लग लो पे सोकाले बुकिंग मेखला चादर ब्लाउजर पीस सकोबूर पा एन मेखला इते सिम्पल हाथ एने तीन लाइन पारि दी पे ब्लाउजर पीस तो राखी दी एक जोरा स्क्रीनशॉट लबले सुविधा कर दी तार पास मैं कपड़ो राखी दी यारे यू आसे साइरंगत एश कलर ए जोरा तो अपना लब पड़े एक दाम 2500 टका मिक्स पाटर जोरा जो भल लगे एक जोरा अपना लै थ मात्र 2500 टका देखा थकते स्क्रीनशॉट लब लगे ह्वाट्सएप कर मात्र 2500 टका मात्र 2500 टका मिक्स पाटर धुनिया जोरा यू जोरा बहुत स्टैंडार्ड है जिस एने म्यूट कलर भल पाए लब पे जो भल लगे स्क्रीनशॉट लब मात्र लै पे ह्वाट्सएप कर और जो कैश ऑन डिलीवरी लय 250 रुपीज आगतिया पेमेंट कर लगे यहन आज मेखला मेखला मिक्स पाटर मेन सेट एट दाम तो कमक लिखी से ठीक कर लाने बार पेमेंट तो कर लाने मानुगे हाँ ये फोन करा नक मैं कल लाइव कम यू जो भल लगे एने देखा थकते स्क्रीनशॉट लब लगे ह्वाट्सएप कर
মিক্সাৰ ওপৰত থকা মিক্সাৰটো মানে কাটিবলৈ ভীষণ প্ৰব্লেম হয়। অন্য এটা ডিজাইন আছে মিক্সাৰটোৰ দেখাই দিছোঁ, অন্য এটা ডিজাইন আছে, এইটো ডিজাইন আপোনালোকে কমত ল'ব পাৰিব। 2500 দাম আছিলে, এইটো 2000 ল'ব পাৰিব। ভাল লাগিলে এইটো স্ক্ৰীনশ্বট ল'ব। 2500 দাম আছিলে, 2000 ল'ব পাৰিব। এছ কালাৰত আছে যোৰাটো, গল্ডেন গুণা আৰু চিলভাৰ গুণা গোটেই গাতে এনেদৰে বুটা বস্তা আছে। যদি পচন্দ হয় এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই বুকিং কৰিব। এইকেইটা আছে চাইড পাৰিকেইটা ওচৰৰ পৰা চাওক, চাইড পাৰিকেইটা এনেদৰে দেখুৱাই থাকোঁতে ওচৰৰ পৰা চাওক। তাৰপিছত এখন আছে চাদৰখন, এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকা। চিলভাৰ কালাৰ কাপোৰযোৰ, তাত চিলভাৰ মিনা গুণা আছে, গল্ডেনৰ মাজত চিলভাৰে এনেদৰে মিনা কৰা আছে। বহুত বেছি ধুনীয়া আৰু বহুত বেছি ষ্টেণ্ডাৰ্ড হয়। এইটো আছে ব্লাউজৰ পিচটো চাওক আপোনালোকে, বহুত বেছি মৰম লগা, গোটেই গাতে এনেদৰে বুটা আছে। তাৰপিছত ইয়াৰে মেখেলাখন দেখুৱাই আছোঁ মই, এখন আছে মেখেলাখন আপোনালোকে এইটো যোৰাও ল'ব পাৰিব আমাৰ পৰা মাত্ৰ 2000 টকা। 2000 টকা স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 2000 টকা ল'ব পাৰিব। হৈছে এইটিন হাণ্ড্ৰেডত এটা যোৰা আছে এখন মেখেলাখন চাওক, 1800 only এখন মেখেলাখন। কালাৰটো চাওক, বহুত বেছি মৰম লগা এটা লাইট কালাৰ, লাইট অৰেঞ্জ কালাৰ। ইয়াৰে 1 মিটাৰ ব্লাউজৰ পিচ আছে, মাত্ৰ 1800। 1 মিটাৰ জোখত ব্লাউজৰ পিচ আছে চাওক, ব্লাউজৰ পিচটো চাওক 1 মিটাৰ জোখত আছে। আপোনালোকে ধুনীয়াকৈ দীঘল হাতৰ এটা, যিহেতু ঠাণ্ডাকালি আহি আছে এতিয়া পূজাত পিন্ধিবৰ কাৰণে, দীঘল হাতৰ এটা জেকেট টাইপৰ ব্লাউজ চিলাই ল'ব পাৰে। আৰু যদি ইয়াতে চিলাম বুলি ভাবে, আমাৰ ফেশ্বন হাতৰ বুটিক টেইলৰত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি পেলাই নিব পাৰিব। এইটো যোৰাৰ দাম আহিছে মাত্ৰ 1800। মই মেখেলা আৰু ব্লাউজৰ পিচ দেখুৱালোঁ, এতিয়া চাদৰখন দেখুৱাই দিছোঁ, মাত্ৰ 1800। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই সোনকালে বুকিং কৰিব, মাত্ৰ 1800। এখন চাদৰখন চাওক, মাত্ৰ 1800ত এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। ভাল লাগিলে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই বুকিং কৰিব। ৰাখি দিছোঁ, এতিয়া কটন নুনিৰ যোৰা দেখুৱাইছোঁ। কটন নুনিৰ যোৰা 1770 কটন নুনিৰ যোৰা দেখুৱাইছোঁ, গেৰুৱা কটন নুনিৰ যোৰা 1770 1770 বহুত বেছি ধুনীয়া কটন নুনিৰ যোৰা চাওক। আচলৰ ডিজাইনটো চাওক, 1770 1770 1770 পূজাৰ অফাৰ বুলি ধৰিব পাৰে আপোনালোকে। বহুত বেছি ধুনীয়া ডিজাইন, ধুনীয়া কালাৰ, ধুনীয়া, আপোনালোকে ল'ব পাৰে 1770 টকা। এখন আছে চাদৰখন চাওক, এখন চাদৰখন কালাৰটো চাওক, ডিজাইনটো চাওক, কিমানেই বেছি ধুনীয়া কটন নুনিৰ যোৰা। বুটা আছে এনেদৰে, এটা আছে হোৱাইট, এটা আছে গ্ৰীণ, আচলটো আছে এনেদৰে চাওক। তাৰপিছত ইয়াৰে মেখেলা আৰু ব্লাউজৰ পিচটো মই দেখুৱাই দিছোঁ, মাত্ৰ 1770 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব। এখন আছে মেখেলাখন চাওক, এখন মেখেলা, তাৰ লগত আছে এইকেইটা আছে চাইড পাৰি, লগত আছে এইটো চিম্পলত ব্লাউজৰ পিচ। এইযোৰাটো আপোনালোকে ল'ব পাৰিব 1770 টকা, 1770 1770 1770 1770 টকাত এইযোৰাটো ল'ব পাৰিব। মেখেলা, চাদৰ, ব্লাউজৰ পিচ, পিয়ৰ নুনি কটনৰ যোৰা। ইয়াৰে ডিগটো আছে কটন, বাণীটো আছে পিয়ৰ নুনি, ল'ব পাৰিব 1770। ৰাখি দিছোঁ এইটো যোৰা, স্ক্ৰীনশ্বট ল'বলৈ সুবিধা কৰি দিছোঁ। গেৰ থকা এই কটন নুনিৰ যোৰাটো 1770 টকাতে আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। কেছ অন ডেলিভাৰীটো পাব, গতিকে চিন্তা নকৰাকৈ আপোনালোকে সোনকালে বুকিং কৰক। আৰু এটা যোৰা দেখুৱাইছোঁ ব্লেক কালাৰৰ, 1770 টকা, ব্লেক কালাৰত আছে 1770 টকা। এইটো যোৰা বহুত বেছি ধুনীয়া, যদি পচন্দ হয় আপোনালোকে ল'ব পাৰিব। ব্লেক কালাৰত আছে এইটো চাওক, চাদৰখন এনেদৰে
গোটে গাতে এনেদরে বুটা আছে আসলৰ ডিজাইনটো সব এনেদরে সিলভারত লটা ডিজাইন 1770 টাকা এটো জোড়া আপোনালকে লব পাৰিব ভাল লাগিলে দেখুৱাই থাকোতে স্ক্রিনশট লব লবলে WhatsApp কৰিব এখন আছে সাধাৰণ কটন ননি জোড়া 1770 টাকা অফার প্রাইজত আছে আশা কৰিছো আপোনালকে ভাল পাব আর হুনকালে হুনকালে বুকিং কৰিব আ এখন আছে মেখেলাখন যাও এখন আছে মেখেলাখন তার পিছত এইটা আছে সাইড পাৰি লগত আছে এটো ব্লাউজৰ পিস ব্লাউজত এনেদৰে হাতত বুটা থাকিব সিলভাৰৰ দুটা বুটা আৰু ৰানি পিংক ফুটা দুটা বুটা হ্যাঁ এটো জৰা স্ক্রিনশট লোৱা হলে ৰাখি দিছো कलर तो सब और डिजाइन तो सब 1770 टका एटु जुरा दामो एटु जुरा आपनलके ভাল লাগিলে লব পৰিব 1770 টকা এনেদৰে গাত লৈ থাকোতে স্ক্রিনশট লব লৈ প্লে WhatsApp কৰিব কটন ননীৰ জুৰা কটন ননীবোৰ গৰমত পিনিবলে বহুত বেছি আৰামদায়ক হয় আৰু বহুত ষ্টেণ্ডাৰ্ড মেটেৰিয়েল হয় গতিকে আপোনালকে লব পাৰে নিশ্চিন্ত মনে বিয়া কাকামৰ কাৰণে বহুত বেছি ধুনিয়া দিনৰ ভাগত এনেকুৱা কটন ননীৰ জুৰা এটা আপোনালকে সুন্দরকে সিলাই পেলে পিন্ধিব পাৰিব যদি পছন্দ হয় স্ক্রিনশট লব লৈ WhatsApp কৰিব এখন আছে মেখেলাখন এটা আছে সাইড পাৰি লগত আছে এটো ব্লাউজ পিস ইয়া ৰাখি দিছো এটো জোড়া एटा कटन ननिर जोड़ा एटो डिजाइन तो सौ तलत आस गसा डिजाइन तलत गसा डिजाइन ऊपर एने के बुटा आस रानी पिंक कलर ह्वाइट एक जोड़ा अपने 1770 टकत क्रय कर पड़े जो पसंद है स्क्रीनशॉट लब सिंपल ब्लाउज आस सिंपल ब्लाउज आस रानी पिंक कलर बुटा ऊपर एने बुटा आस मेरून कलर आज कपुर जोड़ा तारगत चादर এখন আছে সাদরখন বহুত বেছি ধুনিয়া বহুত বেছি ধুনিয়া আর বহুত বেছি মরম লগা হয় আপোনালকে লব পাৰিব যদি আপোনালোকৰ পছন্দৰ জোড়াৰ ভিতৰত আছে কটন ননি জোড়া 1770 টকা মাত্র 1770 টকা বার্গেনিং নকৰিব ফিক্স প্রাইস প্রতি জোড়া কাপোৰৰ প্রাইস ফিক্স হয় গতিকে আপোনালকে বার্গেনিং নকৰিব বুকিং কৰিব হুনকালে হুনকালে কমেন্টবোৰ শো কৰা নাই কমেন্ট আহা নাই নেকি আৰু যাছ কমেন্ট পঢ়িব পৰা নাই কমেন্টবোৰ মোৰ ইয়াতে শ্ব' কৰা নাই কিয় বা আচ্ছা কলাজোৰৰ নিচিনা বগা আছে নেকি বুলি সুধিছে কলাজোৰৰ নিচিনা বগা নাই প্ৰিণ্টেড ঘিচাৰ চাদৰ মেখেলা আছে নেকি বাইদেউ প্ৰিণ্টেড ঘিচা খুব সোনকালে আহিব মেবি সোমবাৰ মানে প্ৰিণ্টেড ঘিচা দেখুৱাব পাৰিম আইনু বৰুৱা গ্ৰীণ কালাৰ হ'ব নেকি গ্ৰীণ কালাৰ আচ্ছা বাংগালোৰ পঠাব পাৰিম হয় বাংগালোৰ পঠাব পাৰিম মাত্ৰ আপোনালোকে এক্সট্ৰাকৈ শিপিং চার্জ তো দিব লাগিব এক্সট্রা শিপিং চার্জ দিব লাগিব মোর ইয়াত কমেন্ট শো নকৰা হল কি হবা আৰু এটা জোড়া দেখুৱাইছোঁ মই এটো জোড়া বহুত বেছি ধুনিয়া যদি আপোনালোকৰ পছন্দ হয় স্ক্রিনশট লব আৰু প্লে WhatsApp কৰিব এটো সব গসা ফুলৰে আছে আগৰটো ৰানী পিংকত আছিলে গসাটো এটো আছে এৰি খুটাত বহুত বেছি ধুনিয়া এৰি খুটাত ছাই ৰঙৰ মিনা কৰা আছে এৰি খুটাত ছাই ৰঙৰ মিনা এটো ছাই ৰঙৰ এটা বুটা এৰি খুটাৰ এটা বুটা এটো জোড়া আপোনালোকে 1770 টকাত ক্রয় কৰিব পাৰিব যদি ভাল লাগে স্ক্রিনশট লব লৈ প্লে WhatsApp কৰিব মিতালী সৈকে অলপ দেৰি হল বুলি কৈছে হয় বাইদেউ আজিকালি ৰেগুলাৰ লাইফ চাবলৈ সময় নাপাওঁ নোপোৱা হলো কিবা নহয় কিবা এটা থাকে হয় বুজিছোঁ বুজিছোঁ এখন আছে মেখেলাখন এখন মেখেলাখন তাৰপিছতে আছে এখন চাদৰখন যদি ভাল লাগে স্ক্রিনশট লৈ ৰাখিব লৈ পেলাই হোৱাটছআপ কৰিব এই যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 1770 টকা মাত্ৰ আজি বাবে ইয়াৰ পিছত যদি আপোনালোকে বিচাৰে কিন্তু এই দামত নাপাব আৰু 1770 টকা মাত্ৰ 1770 টকা
দেখাই থাকুন এনে স্ক্রিনশট লব লো পেলে হোয়াটসঅ্যাপ করব রাখি দিছো এটা এটো দাম এটো ভাল লাগিলে এটো লব পারে এটো 1770 টাকাতে আজি আপোনালোকক অফার প্রাইজত দিম যদি পছন্দ হয় এটো স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব বুলুমণি বাহু টসর জোড়া যোৱাকালি লাইভটো চাব রিপ্লাই করা মানে এটা কথা কও বাইদেউ রিপ্লাই করা মানে কথাটো হৈছে যেতিয়া পটাপট কমেন্টবোৰ ওপৰলৈ উঠি গুচি যায় তেতিয়া হয়তো মই পঢ়িব নোৱাৰো কাৰণ হোৱাটছএপত কমেন্ট করা কমেন্টৰ রিপ্লাই করা আৰু এনেদৰে লাইভত কমেন্টৰ রিপ্লাই করা বহুত জটিল যদিও মই সদায় সকলোৰে রিপ্লাই কৰি যাবলৈ চেষ্টা কৰোঁ লাগিলে কাপোৰ এজোৰে পিছত দেখাম হলো সকলোৰে রিপ্লাই কৰিব চেষ্টা কৰোঁ যিহেতু আপোনাৰ কমেন্টটো ওপৰলৈ উঠি গ'ল আৰু মাছুৱাতে মোৰ এইটো ফোনৰ কমেন্টবোৰ শ্ব' নকৰা হৈছিলে সেই গতিকে মই রিপ্লাই কৰিব পৰা নাছিলোঁ বাইদেউ তাৰবাবে বেয়া নাপাব টসর জোড়ার কারণে আপনি কালির ভিডিওটো রেকর্ডেডটো চাব কালি টসর জোড়া অফার প্রাইজত আছিলে আৰু প্রায়খিনি টসর জোড়া মই দেখুৱাইছিলোঁ যদি ফেসবুকত পোৱা নাই তেতিয়াহলে আপোনালোকে আমাৰ ইউটিউব চেনেলতো চাব পাৰিব এখন আছে মেখেলাখন চাওক এখন মেখেলাখন ধুনীয়াকৈ স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব এইকেইটা আছে সাইড পাৰি এইটো আছে ব্লাউজৰ পিচটো দেখুৱাই থাকোঁতে স্ক্রিনশট লৈ ৰাখিব লৈ পেলাই হোৱাটছআপ কৰিব এজোৰাটো আপোনালোকে আমাৰ পৰা 1770 টকাত আজিৰ বাবে মাত্ৰ ক্ৰয় কৰিব পাৰিব মাত্ৰ আজিৰ বাবে পিছত যদি আপোনালোকে এই দামত বিচাৰে কিন্তু দিব নোৱাৰিম তেতিয়া গতিকে পিছত প্ৰব্লেম হৈ যাব ৰাখি দিছোঁ এইটো যোৰা স্লেব কটনৰ ধুনীয়া এটা যোৰা ৰৈ আছে স্লেব কটনৰ ধুনীয়া এটা যোৰা আপোনালোকৰ বাবে ৰৈ আছে এই যোৰাটো মই দেখুৱাই দিছোঁ অৰেঞ্জ কালাৰত ব্লেকৰ সূতাৰ বুটা দিয়া এনেদৰে চাওক কিং কাপ টাইপৰ অকণমান তলৰ ডিজাইনটো বহুত বেছি ধুনীয়া ওপৰলৈ এনেদৰে বুটা আছে অৰেঞ্জত ব্লেক বহুত বেছি মৰম লাগিছে মাত্ৰ 1000 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব এখন মেখেলাখন ইয়াৰে চিম্পলত আছে ব্লাউজৰ পিচটো গাটোহে চিম্পল কিন্তু হাতটো এনেদৰে ধুনীয়াকৈ গোটেই হাতটোতে এনেদৰে বুটাকৈ বাছি দিয়া আছে তাৰপিছত এখন থাকিলে মেখেলাখন ইয়াৰ লগতে মই দেখুৱালোঁ এখন চাদৰখন স্লেব কটনৰ যোৰা এখন আছে চাদৰখন চাওক এখন চাদৰখন 1000 মাত্ৰ 1000 স্লেব কটনৰ যোৰা যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব স্লেব কটনৰ যোৰা স্লেব কটনটো হৈছে আমাৰ যেনেকুৱা শালত বোৱা এচি কটনৰ দৰে এটা মেটেৰিয়েল কাৰণ মাত্ৰ এইটো পাৱাৰ লুমত বোৱা হয় আৰু পিন্ধিবলৈ কিন্তু বহুত বেছি ছফ্ট বহুত বেছি আৰামদায়ক যদি পচন্দ হৈছে এইটো যোৰা লৈ থ'ব পাৰে 1000 স্লেব কটনৰ এটা ধুনীয়া যোৰা ঠিক আছে মই ইমানখিনি কাপোৰেই আজি দেখুৱালোঁ যদি আপোনালোকৰ পচন্দ হৈছে কাপোৰবোৰ স্ক্ৰীনশ্বট ল'ব আৰু যদি ভালকৈ এতিয়া চাবলৈ নাপালে তেতিয়া যেতিয়া ফ্ৰী হ'ব তেতিয়া ৰেকৰ্ডেডটো এবাৰ চাই ল'ব চাই পেলাই আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব পাৰিব হোৱাটছআপ নাম্বাৰত আমাৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে 9101007651 নাম্বাৰটো দিয়া আছে তাতে আপোনালোকে চেণ্ড কৰিব পাৰিব আৰু বুকিং কৰিব পাৰিব বুকিং কেনেকৈ কৰিব লাগে মই সেইটো আকৌ এবাৰ কৈ দিছোঁ ভাল লগা কাপোৰযোৰ আপোনালোকে স্ক্ৰীনশ্বট ল'ব স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব আমাৰ লগত কাপোৰযোৰ থাকিলে আমি একাউণ্ট নাম্বাৰ দিম আপুনি পে'মেণ্ট কৰিব কেছ অন ডেলিভাৰী হ'লে 250 rupees আগতীয়াকৈ পে'মেণ্ট কৰিব এডভান্স পে'মেণ্ট কৰিলে গোটেইকেইটাই আপোনালোকে আমাক একাউণ্টত দি দিব পাৰিব বা ফোনপে' গুগল পে' যোগেৰে দি দিব পাৰিব আৰু ৰিচিপ্ট কপিটো আমাৰ লগত অৱশ্যে শ্বেয়াৰ কৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যিবোৰ কাপোৰ লৈ পেলাই হোৱাটছআপ কৰিব বা তুমি পিন্ধাৰ নিচিনা চাদৰ আছে নেকি হৈ আছে মিতালী শইকীয়া আজি লগতে মাকো বহাই ল'লোঁ বুলি কৈছে বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আৰু মালৈ বহুত বেছি মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ বুলি ক'ব মিতালী শইকীয়া যাতে মই জীৱনৰ বাটত পিছল খাই যাতে নপৰোঁ তেনেকৈ আশীৰ্বাদ কৰিব বুলি ক'ব
মই পিনা চাদৰখন আছে এইখন কিনিবলে পাব আপোনালোকে 1670 টকা ফার্স্ট টাইম চাইছে আগলো আমাৰ লাইভ ভিডিও চাব তেনেকৈ আশা কৰিছো আৰু আপুনি যে আমাৰ লাইভত তত সময় থাকিলে ইমানখিনি সময় আমাক দিলে তাৰ বাবে আপোনাক বহুত বেছি বেছি ধন্যবাদ এতিয়া মই আহোঁ সকলো ভালে থাকক সুস্থ থাকক সোমবাৰে সকলোকে পুনৰবাৰ লগ পোৱাৰ আশাৰে আৰু ময়ো অহাৰ প্ৰতিশ্ৰুতিৰে এতিয়ালৈ আহোঁ নমস্কাৰ শুভ সন্ধিয়া।